ନମସ୍କାର ଫ୍ରେଣ୍ଡସ୍ ଓଙ୍କାର ଓଡ଼ିଆ ଚ୍ୟାନେଲ୍ରେ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ ଫ୍ରେଣ୍ଡସ୍ ଆଜି ଯେଉଁ ଦିବ୍ୟ ଶକ୍ତିଶାଳୀ ବୃକ୍ଷଟିକୁ ଆପଣଙ୍କ ଆଗରେ ଉପସ୍ଥାପନ କରିବା ପାଇଁ ଯାଉଛି ହୁଏତ ଏହାର ପରିଚୟ ଦେବାର କୌଣସି ଆବଶ୍ୟକ ହିଁ ନାହିଁ ମାତ୍ର ଏହାର ଯେଉଁ ଅନନ୍ୟ ଶକ୍ତିଶାଳୀ ଦିବ୍ୟ ପ୍ରୟୋଗ ରହୁଛି ଯାହା ମାଧ୍ୟମରେ କି ଆପଣମାନେ ଜୀବନରେ ସମସ୍ତ ବିଳାସ ବେସନ ଧନ ବୃଦ୍ଧି ଏବଂ ତନ୍ତ୍ର ସମୂହନ ବଶୀକରଣ ଶକ୍ତିକୁ ଜାଗରଣ କରିପାରିବେ ତା ଉପରେ ଏକ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ତଥ୍ୟ ଆପଣମାନଙ୍କ ସହ ଆଜି ସେୟାର କରୁଛି ଆପଣଙ୍କର ସକଳ ମନସ୍କା ମୂର୍ତ୍ତି ଉଦ୍ଦେଶ୍ୟରେ ଏହି ବୃକ୍ଷର ଦିବ୍ୟ ପ୍ରୟୋଗ ଅତ୍ୟନ୍ତ ଚମତ୍କାର ଯାହାକୁ କି ଅଧିକାଂଶ ଦର୍ଶକ ହୁଏତ ଜାଣିନଥିବେ ତାହାକୁ ଦୃଷ୍ଟିରେ ରଖିକିରି ଆଜିର ଏହି ଭିଡ଼ିଓରେ ପ୍ରସ୍ତୁତି ଆଉ ତେବେ ଆପଣମାନଙ୍କ ଜୀବନ ଯଦି ଶୁକ୍ର ଗ୍ରହଙ୍କର ଅବସ୍ଥାନ ଖରାପ ରହୁଛି আপোনাৰ জীৱনৰ সমস্ত তন্ত্ৰ সমোহনৰ আকৰ্শণ শক্তি কমি যোৱা ফলত আপোনালোক ভাল পাওঁ আপোনাৰ জীৱনত প্ৰেম প্ৰেমৰ সম্পৰ্কৰ উদ্বেন ঘটি পাৰি বিবাহ আদৌ সংঘটিত হৈ পাৰি ধন অভাৱ গভীৰ ভাৱে লাগিকি ৰপাৰ বাণিজ্য আদৌ উন্নতি কৰোঁ কি আপোনালোক প্ৰাপ্ত হৈপি তে অৱশ্যে আপোনটো দেখন্তু যাদ্বাৰা কি আপোনাৰ এই স্বতন্ত্ৰ বিধি অনুসাৰে কলে অত্যন্ত সৰল উপায়ৰে আপোনাৰ শুক্ৰ গ্ৰহ মজবুত কৰি পাৰিকিৰি জীৱনৰ সমস্ত বিলাস বেচনক আমন্ত্ৰণ কৰি পাৰিব চাকি প্ৰাপ্ত হৈ পাৰিব ব্যৱসায়ৰে এই কাৰবাৰ হ'ব যাকি আপোনালোকৰ সমস্ত ধনৰ অভাৱ মেণ্টাই পাৰিব যদি প্ৰেম প্ৰণয় আপোনাৰ সম্পৰ্কৰে বাৰম্বাৰ বিফলতা প্ৰকাশ কৰাৰ দেখিব আপোনাৰ ছায়ে প্ৰেম প্ৰণয় সংঘটিত হ'ব আৰু বিবাহ ভিতৰত মাংগলিক কাৰ্য খুব শীঘ্ৰ সম্পাদন হ'ব অত্যন্ত সৰল ভাৱেৰে এই গুপ্ত অত্ত ক্ৰিয়াৰে আপোনাৰ সৰ্ববিধ উন্নতি হৈ থাকে কেৱল ভিডিঅ'টো শেষ পৰ্যন্ত দেখি এহাৰ সমস্ত বিধানক শিক্ষা লাভ কৰোঁ এই মূল্যবান তথ্যক আপোনালোক পূৰ্বৰ এই নতুন ভাই আৰু ভৌনীমানক অনুৰোধ যে আজি প্ৰথমবাৰ কৰি চানেলহ ভেট হ'ব চেনেল ক'ৰে লা কলৰ সবসক্ৰাইব বটনু ক্লিক কৰি বে আইকনু ক্লিক কৰি অল নফিকেচন উপ ক্লিক কৰি চানেলটো সব্সক্ৰাইব কৰোঁ তে ফ্ৰেণ্ডছ এই যে দিব্য শক্তিশালী বৃক্ষ তাক আপোনাৰ জানি চাৰিব তথাপি আপোনালোকৰ উদ্দেশ্যে কৈ দিয়ে ইহঁতি আপোনালোকৰ বেলগ বেলগছ হ'ল মহদেৱ শিৱশংকৰ অত্যন্ত প্ৰিয় ত্ৰিশাখা বেলপত্ৰ ন ৰিলে মহদেৱ প্ৰসন্ন হুঁতি নাই আৰু তাৰ পূজা কাৰ্য অধুৰাহে আৰু তাৰপিছত এই বেলগৰ যি শক্তিশালী প্ৰভাৱ তাহে অলপ বহুত জানিছিল মাত্ৰ মই আজি যি সূক্ষ্ম প্ৰয়োগ সেয়াৰ কৰোঁ হুত আপোনাৰ মধ্য অধিকাংশ দৰ্শক জাতি নথি পাৰি আপোনাৰ ଏହି ବେଲଗଛକୁ ଯଦି କୌଣସି ଶୁକ୍ଳପକ୍ଷର ସୋମବାର ନେଇକିରି ଶିବ ମନ୍ଦିରରେ ଲଗେଇକି ତାର ଏକ ନିର୍ଦ୍ଦିଷ୍ଟ ବିଧିରେ ଯତ୍ନ ନେଉଛନ୍ତି ତେବେ ଆପଣଙ୍କର ଶୁକ୍ର ଗ୍ରହ ଜନ୍ମକୁଣ୍ଡଳୀରେ ଅତ୍ୟନ୍ତ ମଜବୁତ ହୋଇଥାନ୍ତି ଆପଣଙ୍କର ଏହି କାର୍ଯ୍ୟ ପାଇଁ ଯେକୌଣସି ଗୋଟିଏ ଛୋଟ ବେଲଗଛ ପ୍ରଥମେ ସଂଗ୍ରହ କରନ୍ତୁ ଏବଂ ମନ୍ଦିରର ଯିଏ ପୂଜାସୁଝା କରନ୍ତି ତାଙ୍କର ଅନୁମତି ନେଇକରି ଆପଣ ଏହି ବେଲଗଛଟିକୁ মন্দিৰৰৰ বেঢ়া পৰিসৰ মধ্য কৌন এক স্থান ৰে লু আপোনালোক এই বেলগু সংস্থাপন কৰি পাৰিব বেলগি এই সোমবাৰ দিন লাগে পক্ষ কয় পক্ষেৰে আপোনাৰ চন্দ্ৰ বঢ়ি বঢ়িক আপোনালোকৰ পূৰ্ণিমা আলোচনী মন্দিৰ বেঢ়া ৰেগাই সাৰিলা পৰে তাৰ মূলৰে গোটেই শিৱলিং স্থাপন কৰো শিৱলিং আপোনাৰ যে কোন পূজা সামগ্ৰী দোকানে মিলিব পূজা সামগ্ৰী দোকান ৰ গোটেই ছোট শিৱলিং সংগ্ৰহ কৰো তাক এই বেলগ ସଂସ୍ଥାପନ କରନ୍ତୁ ସେହି ବେଲଗଛରେ ଆପଣଙ୍କର ଜଳ ଅର୍ପଣ କରନ୍ତୁ ଏଥିସହ ତ୍ରିଶାକା ବେଲପତ୍ର ଅନ୍ୟ କେଉଁଠୁ ସଂଗ୍ରହ କରିକିରି ମହାଦେବ ଶିବଶଙ୍କରଙ୍କ ଉପରେ ଦିଅନ୍ତୁ ଏବଂ ଆପଣଙ୍କର ମନ ଦୁଃଖ କଥା ଜଣାନ୍ତୁ ଏହିଭଳି ଭାବରେ ସେଇଠି ବେଲଗଛଟିଏ ଲଗେଇକିରି ଏବଂ ତା ମୂଳରେ ଶିବଲିଙ୍ଗଟିଏ ରଖିକରି ଜଳ ଅର୍ପଣ କରିକିରି ତାରି ପାଖରେ ପଦ୍ମାସନରେ ବସିକିରି ଆପଣ ବିଷ୍ଣୁ ସହସ୍ର ନାମକୁ ଯପନ କରନ୍ତୁ ମହାଦେବ ଶିବଶଙ୍କରଙ୍କର ଆରାଧ୍ୟ ହେଉଛନ୍ତି ପ୍ରଭୁ ଶ୍ରୀରାମ ଏବଂ ଶ୍ରୀରାମଙ୍କର ଆରାଧ୍ୟ ହେଉଛନ୍ତି ମଧ୍ୟ ମହାଦେବ ଶିବଶଙ୍କର ଇଏ ଅତ୍ୟନ୍ତ ରହସ୍ୟମୟ ଗୁପ୍ତ କଥା ଏହାକୁ କେତେବେଳେ ମୁଁ ଆପଣମାନଙ୍କ ସହ ସେୟାର କରିବି କ'ଣ ପାଇଁ ମହାଦେବ ଶିବଶଙ୍କରଙ୍କର ଆରାଧ୍ୟ ପ୍ରଭୁ ଶ୍ରୀରାମ ଏବଂ ଶ୍ରୀରାମଙ୍କର ଆରାଧ୍ୟ ମଧ୍ୟ ମହାଦେବ ତେବେ ଆପଣମାନେ ସେହି ବେଲଗଛଟିକୁ ସେଇଠି ଲଗେଇ ସାରିଲା ପରେ ଜଳାର୍ପଣ କରିକିରି ବିଷ୍ଣୁ ସହସ୍ର ନାମକୁ ପାଠ କରନ୍ତୁ ଯେକୌଣସି ଶୁକ୍ଳ ପକ୍ଷର ସୋମବାର ଠାରୁ ଆରମ୍ଭ କରିକିରି ଏହାକୁ କ୍ରମାଗତ ଭାବରେ ଏକଚାଳିଶ ଦିନ ପାଇଁ ବଳବତ୍ତର ରଖନ୍ତୁ ହୁଏତ ଭାଇମାନଙ୍କ ପାଇଁ ଏକଚାଳିଶ ଦିନ କଣ୍ଟିନ୍ୟୁ କରିବା କିଛି ଅସୁବିଧା ନୁହେଁ ମାତ୍ର ଭଉଣୀ ମାମାନଙ୍କ ପାଇଁକାଠିକି ଅସୁବିଧା ହେବ ତାଙ୍କର ମାସିକ ସମୟରେ পাঁচ সাতদিন সেই সময়ত ক' কৰিব গৃহমধ্যহস্ৰ নামক পাঠ কৰি পাৰিব মন্দিৰ সংলগ্ন যি বেলগছ টি লগাই সেইটি আও কা সহায়তাৰে জল অৰ্পণ কৰি ভক্তিপূত প্ৰণাম কৰাই পাৰিব নিজে গৃহ ৰ ভক্তি প্ৰণাম কৰিব পাঁচ সাত দিনক আডজষ্ট কৰি নেবেৰ তাৰ পৰৱৰ্তী কালি নিজে আছিকি জইন কৰবে যা দা কি তাৰ একচালি দিন কমপ্লিট হ'ব আৰু ভাই মানে যা কয়ে তাৰ কোনো অসুবিধা নাই আপোন মানৰ এই ক্ৰীড়াৰে এইভাৱ চমৎকাৰ ঘটি থাকে শুক্ৰগ্ৰহ সম্পূৰ্ণভাৱে জন্মকুণ্ডলীৰে মজবুত হৈ যায় আপোনালোকৰ শ্ৰদ্ধা বিশ্বাস ভাল পাই ফলত চমৎকাৰ ঘটি থাকে চমৎকাৰ কে কাহো দিয়ে নাই চমৎকাৰক যদি অন্ধবিশ্বাস বুলি মনেকৰ চমৎকাৰ দেখি নথিব অলপ কিছু লোক এই চমৎকাৰ গুড়িক অন্ধবিশ্বাস কৰাকৰ চমৎকাৰ হি দেখি নাথাকে অ তবে এইভ আপোনালোকৰ বিশ্বাস ভাল পাই এই ক্ৰীড়াৰে এই চমৎকাৰ ঘটে যাদ্বাৰা চাকি খোজে চাকিটিট প্ৰাপ্ত হৈ ব্যৱসায় বাণিজ্য মন্দা গতিৰে চলু ব্যৱসায় বাণিজ্য অত্যন্ত দ্ৰুত গতিৰে চালিব লাগে প্ৰেম প্ৰণয় বিবাহ ভৰি মাংগলিক কাৰ্য খুব শীঘ্ৰ সম্পাদিত হু কঠিন ৰোগৰে পিছে তাহী আপোনাৰ উদ্ধাৰ হৈ থাকে যেতিয়া ঋণ থাকি হৈ থাকে ই আপোনালোকৰ হণ্ড্ৰেড পৰচেণ্ট নুহে টু হণ্ড্ৰেড পৰচেণ্ট কাম কৰিব যদি আপোনালোক ভিতৰত সেইভাৱে গভীৰ বিশ্বাস থাকৰ এই ক্ৰিয়া প্ৰত্যাহে যদি আপোনাৰ তন্ত্ৰসমূহৰ আকৰ্ষণ এক বিচেছ ঢংগে চাহ অৰ্থাৎ প্ৰেম প্ৰেৰণ ক্ষেত্ৰ হও কি ব্যৱসায় বাণিজ্য ক্ষেত্ৰ হও কি আপোনাৰ থানা কোৰ্ট কচেৰী হও যদি আপোনাৰ কা সামনা যায়কিৰি আপোনাৰ আকৰ্চিত হোৱাত বুলি চাহে আপোনাক গোটেই স্বতন্ত্ৰ বিধান এই পাৰিব সেইবোৰ আপোনালোক বেলপত্ৰ বড় লেবু বা যা জম্বা ফল কোটি তার রস বাহার করি এবং খির ক্ষীর বাটিকি যদি কপালে চিৎকারে ধারণ করছেন তাহলে আপনার আকর্ষণ শক্তি জাগ্রত হয়ে থাকে যে মধ্য দেখে তৎকাল মোহিত বসীভূত হয়ে তবে বেলপত্র যে সংগ্রহ করবে তা নিমন্ত্ৰণ কৰি আচিবাৰ অ নিমন্ত্ৰণ কিভুৰি চানেলেৰে ভিডিঅ' প্ৰস্তুত কৰি ৰাখিছৰ ডেসক্ৰিপশ্যন তাৰ লিংক দি আপোনাৰ ডেছক্ৰিপশ্যনৰ লিংকটো পাইকেলে এই ভিডিঅ'ৰ টাইটেল উপেৰে ক্লিক কৰোঁ ডেছক্ৰিপশ্যনটি আপোনাৰ চাই খোলিব সেইটো বৃক্ষ নিমন্ত্ৰণ লিংক উপে ক্লিক কৰি গলে আপোনাৰ বৃক্ষ নিমন্ত্ৰণটোজেৰে শিক্ষা লাভ কৰি যিমানৰ সন্তান লাভৰ কিছু গণ্ডগোল ৰে সেনে অশ্বিনী নক্ষত্ৰেৰে তিনি বেলপত্ৰ ধৰা কিগাই ক্ষীদৰে বাটিকি খাই সন্তান লাভ হৈ থাকে এতিসহ ৰবিবৃশ্যা যোগ বেল ସଂଗ୍ରହ କରି ଯଦି କେବଳ ପାଖରେ ରଖୁଛନ୍ତି ତେବେ ରବିଙ୍କର ଗ୍ରହ ଦୋଷ ଖଣ୍ଡନ ହୋଇଥାଏ ଚିତ୍ରା କିମ୍ବା ମୂଳା ନକ୍ଷତ୍ରରେ ଜନ୍ମ ହୋଇଥିବା ବ୍ୟକ୍ତି ବେଲଗଛ ଲଗେଇକି ତାର ଯତ୍ନ ନେଲେ ସବୁ ଦିଗରୁ ତାର ଉନ୍ନତି ହୁଏ ବେଲପତ୍ରରେ ହୋମ କଲେ ଉନ୍ନତି ଓ ସମୃଦ୍ଧି ଆସେ ଏତଦ୍ ବ୍ୟତୀତ ଯେଉଁମାନେ ଯଶ ଲାଭ କରିବା ପାଇଁ ଚାହାନ୍ତି ଏବଂ ଏକ ପ୍ରଭାବଶାଳୀ ବ୍ୟକ୍ତିତ୍ୱ ଚାହାନ୍ତି ସେମାନଙ୍କ ପାଇଁ ଏକ ସୂକ୍ଷ୍ମ ଉପାୟ ବେଲଗଛକୁ ନେଇକି ପ୍ରକାଶ କରୁଛି ରବିବାର ଦିନ ସକାଳୁ ବେଲଗଛ ମୂଳକୁ ଯାଇକିରି ଗୁଆ ଅରୁଆ ଚାଉଳ ଏବଂ କଞ୍ଚା କ୍ଷୀର ଦେଇକରି ନମସ୍କାର ପୂର୍ବକ ପ୍ରଦୀକ୍ଷଣ କରିକିରି ପୂର୍ବ ପାଖରୁ ଖଣ୍ଡେ ଚେର ସଂଗ୍ରହ କରିବେ ପୂର୍ବ ପାଖ କହିଲେ ବୃକ୍ଷର ଯେଉଁ ପଟରେ ସୂର୍ଯ୍ୟୋଦୟ ଘଟେ ସେହି ବୃକ୍ଷର ପୂର୍ବ ପାଖ ଏହିଭଳି ଭାବରେ ପୂର୍ବ ପାଖରୁ ଖଣ୍ଡେ ଚେର ସଂଗ୍ରହ କରିକି ବେଲଗଛର ପାଖରେ ଯଦି ରଖୁଛନ୍ତି ଗ୍ରହଦୋଷ ଖଣ୍ଡନ ହୋଇ ଯଶଲାଭ ହୋଇଥାଏ ଅତ୍ୟନ୍ତ ପ୍ରଭାବଶାଳୀ ବ୍ୟକ୍ତିତ୍ୱରେ ସେ ଲୋକଟି ପରିଣତ ହୋଇଥାଏ ତା ପାଖକୁ ବହୁତ ଲୋକ ଆସିକିରି ତାଠାରୁ ପରାମର୍ଶ ମଧ୍ୟ ଗ୍ରହଣ କରିଥାନ୍ତି ତେବେ ଏଥିପୂର୍ବରୁ ବେଲଗଛକୁ ଯାହାଟା ମୁଁ ପୂର୍ବରୁ ସେୟାର କରୁଥିଲି ଯଥାରୀତି ନିମନ୍ତ୍ରଣ କରି ଆସିବାର ଅଛି ଏତଦ୍ ବ୍ୟତୀତ ଚନ୍ଦ୍ରଗ୍ରହଣ ସମୟରେ ବେଲଗଛର ଦୁଇ ଖଣ୍ଡ ଚେରକୁ ସଂଗ୍ରହ କରିକିରି ଦୁଇଟି ଛିଟ କପଡ଼ାରେ ଅଲଗା ଅଲଗା କରି ବାନ୍ଧି ଯଦି ଦାଣ୍ଡ ଏବଂ ବାଡ଼ି ଦୁଆ ଉପାୟରେ ଆପଣ ଟାଙ୍ଗି ଦେଉଛନ୍ତି ଗୃହରେ ସଂକ୍ରାମକ ରୋଗ ହୁଏ ନାହିଁ ଯେଉଁ ଘରେ ହାଡ଼ଫୁଟି ମିଳିମିଳା ଏହିଭଳି ସଂକ୍ରାମକ ରୋଗ ବ୍ୟାପିଥାଏ କାଛୁକୁଣ୍ଡିଆ ଚର୍ମ ରୋଗ ଆଦି ବ୍ୟାପିଥାଏ ଏବଂ ସଂକ୍ରାମକ ପାଳିଜ୍ୱର ବ୍ୟାପିଥାଏ ସେମାନେ ଏହି ଉପାୟରେ ଗୃହରୁ সমস্ত সংক্ৰামক ৰোগক দূৰৈ দি পাৰিব সেইভাৱ ভাৱেৰে নিৰ্জন স্থানে বেলগছ মূলৰে সন্ধাৰে নিয়মিত তিনি মাছ পৰ্যন্ত ঘিউ প্ৰতি জালিলে মহলক্ষ্মী প্ৰসন্ন হৈ থাকি মহীক প্ৰসন্ন কৰিবৰ এক স্বতন্ত্ৰ মাধ্যম অটে বেলগৰ মূলৰে আপোনালোকৰ মহলক্ষ্মী হি নাচ কৰি থাকে অত্যেবে এই উপায়েৰে আপোনাৰ মহলক্ষ্মীক গভীৰ ভাৱে প্ৰসন্ন কৰি আপোনাৰ জীৱনৰে ধনৰ এক বিপু আকৰ্ষণ কৰি পাৰিব শনিবা ৰবিবাৰ দিন সকলো বেল মলাংসু সংগ্ৰহ কৰি ଯଦି ଗୃହରେ ରଖୁଛନ୍ତି ଧନ ଧାନରେ ପରିପୂର୍ଣ୍ଣ ହେବା ସହ ଆପଣଙ୍କୁ ଯେ ମଧ୍ୟ ଦେଖେ ସେ ବଶୀଭୂତ ହୋଇଥାଏ ଏହି ବେଲ ମଲାଙ୍ଗକୁ ଆପଣଙ୍କୁ ଚିହ୍ନିକିରି ସଂଗ୍ରହ କରିବାର ଅଛି ଶନି କିମ୍ବା ରବିବାର ଦିନ ମଲାଙ୍ଗ କହିଲେ ଆପଣଙ୍କର ଗୋଟିଏ ଗଛ ଉପରେ ଯେଉଁ ଆଉ ଗୋଟିଏ ଗଛ ଆପଣ ଏସେ ଜନ୍ମିଥାଏ ଏବଂ ସେ ଗଛଠାରୁ ସେ ଗଛଟିକୁ ପୃଥକ ଦେଖାଉଥାଏ ଏହିଭଳି ବେଲଗଛରେ ଯେଉଁ ମଲାଙ୍ଗଟି ଜନ୍ମିଥାଏ ତାହା ଏଭଳି ଶକ୍ତି ସମ୍ପନ୍ନ ହୋଇଥାଏ ତାକୁ ଯଦି ଆପଣ କେବଳ ପାଖକୁ ନେଇ ଆସୁଛନ୍ତି ଆପଣଙ୍କର ଧନ ଧାନରେ ଯଥେଷ୍ଟ ଉନ୍ନତି ହେବା ସହ ଏକ ସମୂହ ବସିକରଣ ଶକ୍ତି ଆସିଥାଏ ଆପଣ ତ୍ରିକାଳଦର୍ଶୀ ମଧ୍ୟ ହୋଇଥାନ୍ତି ଆପଣଙ୍କର ଆଗକୁ ମଧ୍ୟ କ'ଣ ହଟିବା ପାଇଁ ଯାଉଛି ତାହା ଆପଣ ଜଳ ଜଳ ଦେଖିପାରନ୍ତି ଏହି ବେଲମଲାଙ୍କୁ ଯଦି ଆପଣ ଏହି ବିଧି ମୋତେ ସଂଗ୍ରହ କରିକି ନିମନ୍ତ୍ରଣ ପୂର୍ବକ ଆପଣ କେବଳ ପାଖରେ ରଖୁଛନ୍ତି ଏହାର ଚମତ୍କାର ତାକୁ ଆପଣ ନିଜେ ଜାଣିପାରିବେ ମୁଁ ଆଶା କରେ ଦର୍ଶକ ବନ୍ଧୁ ଭିଡ଼ିଓଟି ଅତ୍ୟନ୍ତ କ୍ଷୁଦ୍ର ଆସିଥିଲେ ହେଲା ଯେଉଁ ମାର୍ମିକ ବାର୍ତ୍ତାକୁ ମୁଁ ଆପଣମାନଙ୍କ ସହ ସେୟାର୍ କଲି ଆପଣମାନେ ତାକୁ ସଠିକ୍ ରୂପରେ ବୁଝିପାରିଥିବେ ଯଦି ଭିଡ଼ିଓର ବାର୍ତ୍ତାଟି ଆପଣମାନଙ୍କୁ ଖୁସି କରୁଥାଏ তবে নিশ্চিত ভাবে ভিডিও গোটে লাইক করে দিব এবং এখন সাথী মহলের সেয়ার করিওর এই ক্ষেত্র পরিষর মাধ্যমে মোটে এটি আজকে বিদায় দিও পুম আপনার দেখা হো এইভাবে এক শিক্ষণীয় ভিডিওরে দর্শক বন্ধু আপনাদের সমস্ত মঙ্গলের কৃপার ভালো থাকতে রেছি সর্বে ভুতু সুখিন সর্বে শুধু নিাময়া সর্বে ভদ্রাণী পশ্চিম মা কুগবা ভবেদ ওং শান্তি ওং শান্তি নমস্কার